হাই গাইজ, বাই ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আমি ক'ৰবাত গৈ আছোঁ আৰু আপোনালোকক বহুত ধুনীয়া ঠাই দেখাম, মানে আমাৰ ব্ৰহ্মপুত্ৰ। আপোনালোকে চাই থাকিব, খুব ধুনীয়া লাগে। দোকান পোহাৰবিলাকো বন্ধ হৈছে। আমি নাৰায়ণপুৰ পাম আৰু চাবলৈ আৰু বেছি ভাল, খুব সুন্দৰ লাগে। সুন্দৰ গছ গছনি আছে আৰু খুব ধুনীয়া বতাহ আহি আছে। গৰমত বতাহটো লৈ বৰ ভাল লাগিছে, খুব ধুনীয়া বতাহ আহি আছে আৰু ইমান ভাল লাগিছে বতাহটো লৈ পিনে। আপোনালোকেও আহিলে ইয়াত অলপ চাব পাৰিব। ৰাস্তা হয় এইটো।
then that's it. Subscribe or comment scribble. So bye bye. Thank you.